শারদীয় দুর্গোৎসবর আজি ষষ্ঠি ষষ্ঠীর শুভকামনা জ্ঞাপন করছো আপনার আটাইকে আরম্ভ করছো নিউজ 18 অসম নর্থ ইষ্টর ডিজিটেল লাইভ আর ডিজিটেল লাইভত লৈ আহিছো বতরর বতরা পূজার বতর এফালে পূজার বতর সকলোরে মন থৌকি বা থৌ অসমৰ ইমূৰৰ পৰা সিমূৰলৈ উৎসাহৰ ঢল বৈছে এক মধুময় আলোড়ন সর্বত্রে বিৰাজ কৰিছে পূজার এই বতর উৎসাহ উদ্দীপনার বতর কিন্তু এই উৎসাহ উদ্দীপনা আনন্দর এই বতরত প্রাকৃতিক বতরে বিধি পথালি দিব নেকি পূজার উৎসাহ আনন্দত আজি ষষ্ঠীর দিনটো অসমৰ বিভিন্ন প্রান্তত বরষুণে পূজার উৎসাহ কিছু ম্লান করা পরিলক্ষিত হৈছে আটক ধুনিয়াকৈ লাখ লাখ টকা ব্যয় করে পূজার মণ্ডপসমূহ নির্মাণ করা হৈছে ভক্ত দর্শনার্থীক আদরিবলৈ নানারঙী আলোকসজ্জাৰে এক যেন মায়াময় হৈ উঠিছে সমগ্র পরিবেশ রাজ্যখনৰ কিন্তু এই মায়াময় পরিবেশত বতরে বিধি পথালি দিছে ঠায়ে ঠায়ে আৰু আগন্তুক তিনিটা দিনলৈ বতর কেনেকুৱা হ'ব শারদীয় দুর্গোৎসব কেনেদৰে যাব আপুনি শারদীয় দুর্গোৎসবক লৈ যিখিনি পরিকল্পনা কৰিছে সেই পরিকল্পনাত কৰবাত বাধা দিব নেকি বা সেই পরিকল্পনা বাধাগ্রস্ত হ'ব নেকি বতৰৰ বাবে বৰষুণৰ বাবে ধুমুহাৰ বাবে পেন্ডেল ধুমুহাই উৰুৱাই লৈ যাব নেকি এনেকুৱা ধৰণৰ আশংকা এই মুহূৰ্তত বৃদ্ধি পাইছে কিয়নো কেন্দ্ৰীয় বতৰ বিজ্ঞান কেন্দ্ৰই যিখিনি তথ্য প্ৰকাশ কৰিছে বৰঝাৰস্থিত আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই যিখিনি তথ্য প্ৰকাশ কৰিছে ইয়াৰ পৰা কিন্তু অনুমান কৰিব পৰা যায় বা আশংকা কৰা হৈছে যে এইবাৰ বৰষুণে এক প্ৰকাৰ পূজাৰ উৎসাহ উদ্দীপনা সম্পূৰ্ণৰূপে ম্লান কৰি পেলাব পাৰে এই আশঙ্কা এখানে বৃদ্ধি পাইছে যত নেকি বতৰ বিজ্ঞান কেন্দ্ৰৰ যি মেপ সেই মেপত কিন্তু মুখলধাৰ বৰষুণ আজিৰে পৰা আগন্তুক তিনিদিনলৈ মুখলধাৰ বৰষুণৰ ইংগিত দিয়া হৈছে বা বৰষুণৰ সতৰ্কবাণী জাৰি কৰা হৈছে ঠায়ে ঠায়ে প্ৰচণ্ড বৰষুণ হ'ব ঠায়ে ঠায়ে অতিপাত বৃষ্টিৰ পৰা আৰু অতিপাত বৃষ্টি হ'ব মুঠৰ ওপৰত বিজুলী ঢেৰেকুনিৰে বৰষুণ আহিব কালিৰ দিনটোতো আমি দেখিবলৈ পাইছিলোঁ বিভিন্ন প্ৰান্তত বিজুলী ঢেৰেকুনিৰে বৰষুণ আহিছে আনকি নিশাৰ ভাগতো বিজুলী ঢেৰেকুনি মেঘৰ গিৰগিৰণিত আনকি মানুহ শুব পৰা নাই এনেকুৱা ধৰণৰ এটা বতৰৰ পৰিস্থিতি পৰিৱেশ দেখিবলৈ পোৱা হৈছে গতিকে তেনেস্থলত যি অসমৰ ইমূৰৰ পৰা শদিয়াৰ পৰা ধুবুৰীলৈ লগতে দেশৰ বিভিন্ন প্ৰান্তত শাৰদীয় দুৰ্গোৎসৱ পালন কৰা হৈছে বিশেষভাৱে অসম তথা উত্তৰ পূৰ্বাঞ্চলত শাৰদীয় দুৰ্গোৎসৱৰ যি উৎসাহ উদ্দীপনা আছে সেই উৎসাহ উদ্দীপনা সম্পূৰ্ণৰূপে ম্লান পেলাই পেলোৱাৰ আশংকা কৰা হৈছে এই মুহূৰ্তত কিছু তথ্য আমি দেখুৱাম আপোনালোকক কেনেকুৱা ধৰণৰ বতৰ হ'ব পাৰে আজি কাইলৈ আগন্তুক তিনিদিনলৈ সেয়া আমি জনাম তথ্য সহকাৰে আপোনালোকৰ সন্মুখলৈ দাঙি ধৰিম কিন্তু এইখিনি মুহূৰ্তত আপোনালোকৰ পৰা মতামত জানিব বিচাৰিম যে কোন স্থানৰ পৰা আপুনি এই মুহূৰ্তত লাইভ চাই আছে আপোনাৰ জিলাখনত বতৰ বৰ্তমান কেনেকুৱা হৈ আছে বৰষুণে আপোনাৰ পূজাৰ উৎসাহ উদ্দীপনা আপোনাৰ পৰিকল্পনাত এইখিনি মুহূৰ্তত কিবা বিধি পথালি দিছে নেকি সেয়া জনাওক কোন কোন স্থানৰ পৰা চাই আছে সেইখিনি কথা জনাওক লাইভত এই মুহূৰ্তত মই আপোনালোকৰ স্থান লগতে আপোনালোকৰ পৰিচয় জনাবলৈ চেষ্টা কৰিম কোন কোন স্থানৰ পৰা চাই আছে সেয়া উল্লেখ কৰক আৰু লগতে জনাওক আপোনাৰ অঞ্চলটোত বৰ্তমান বতৰ কেনেকুৱা হৈ আছে বৰষুণ দি আছে নেকি আপুনি ওলাই যাব পাৰিছেনে বা সন্ধিয়াৰ ভাগলৈ পৰিকল্পনা আছেনে আজিৰ দিনটোত পূজা মণ্ডপত গৈ দেৱী দুৰ্গাৰ আশীষ ল'বলৈ কাৰণ সকলোৱে গভীৰ উৎসাহ আৰু উৎকণ্ঠাৰে বাটচয় অতি হেঁপাহেৰে অপেক্ষা কৰি ৰয় শাৰদীয় দুৰ্গোৎসৱলৈ শৰতৰ এই সময়ত এই শাৰদীয় দুৰ্গোৎসৱ সকলোৰে এটা হেঁপাহৰ উৎসৱ এই সময়ছোৱাত নতুন কাপোৰ পৰিধান কৰি লগ বন্ধুৰ সৈতে পৰিয়ালৰ সৈতে পূজা চোৱাৰ আনন্দই সুকীয়া এই পূজাৰ সময়ত জিলাপি খোৱাৰ আনন্দই সুকীয়া মুঠৰ ওপৰত পূজা উপলক্ষে বিভিন্ন পৰিকল্পনা সকলোৰে থাকে আৰু যি ব্যস্ততা দৈনন্দিন ব্যস্ততা যান্ত্ৰিকতাৰ ধাম খুমিয়াৰ পৰা পূজাৰ কেইদিন মানুহে কিছু অৱসৰ বিনোদন বা মনোৰঞ্জন কৰিব বিচাৰে পূজাৰ দেৱী দুৰ্গাৰ আশীষ ল'ব বিচাৰে সমাজৰ পৰা অসূয়া অপ্ৰীতি দূৰ কৰি সমাজত শান্তি হওক সমাজৰ পৰা অপায় অমংগল দূৰ হওক এনেধৰণৰ কামনাৰে সকলোৰে মংগল কামনাৰে সকলোৱে শাৰদীয় দুৰ্গোৎসৱত দেৱী দুৰ্গাৰ ওচৰত আশীষ গ্ৰহণ কৰে পূজা অৰ্চনা আগবঢ়ায় গতিকে সকলোখিনিতে বতৰে বিধি পথালি দিয়াৰ উপক্ৰম হৈছে এইখিনি মুহূৰ্তত যথেষ্টখিনি দৰ্শক আমাৰ সৈতে লাইভত সংযুক্ত হৈছে তেওঁলোকৰ ইতিমধ্যে বহুকেইগৰাকী উল্লেখ কৰিছে ক'ৰ পৰা তেওঁলোকে আমাক চাই আছে আকাংক্ষা বৰা ডেৰগাঁৱৰ পৰা তেওঁ চাই আছে বৰষুণ এতিয়া এৰিলে
বৰষুণ এৰিছে সামান্য এটা ভাল খবৰ তেওঁ আমাক জনাইছে সকলোৰে মনত হয়তো কিছু এবাৰ মন ফৰকাল হৈ পৰিছে বৰষুণ এৰাৰ বাবে দেৰগাঁৱৰ লোকসকলৰ মনত হয়তো কিছু আনন্দ লাগিছে এই মুহূৰ্তত আকাংক্ষাই জনাইছে সেই কথা গৌতম দাস গোপাল বিশ্বনাথ চাৰিআলিৰ পৰা তেওঁ চাই আছে বিশ্বনাথৰ এই মুহূৰ্তত বৰষুণ দি থকাৰ কথা আমাক জনাইছে মীনাক্ষী দেৱীয়ে মঙলদৈৰ পৰা চাই আছে মীনাক্ষী আপুনি উল্লেখ নকৰিলে মঙলদৈত বৰ্তমান বতৰ কেনেকুৱা হৈ আছে মতিপুৰ লস্কৰ চেৰাপুঞ্জীৰ পৰা তেওঁ চাই আছে ক্ষমা কৰিব চেৰাপুঞ্জী নহয় চাংমাজিৰ পৰা তেওঁ চাই আছে বতৰ যথেষ্ট বেয়া হৈ আছে প্ৰিয় দৰ্শক আপোনালোকে জনাওক কোন কোন স্থানৰ পৰা আপুনি চাই আছে কোন জিলাত আপুনি থাকে আপোনাৰ অঞ্চলটোত বতৰ বৰ্তমান কেনেকুৱা হৈ আছে এবাৰ আহিছোঁ আজি ন অক্টোবৰত বতৰ কেনেকুৱা হ'ব আমি যদি অসমৰ আমি চাওঁ পৰিস্থিতি লগতে উত্তৰ পূৰ্বাঞ্চলৰ পৰিস্থিতি চাওঁ এয়া অসম অসমত এয়া বৰষুণ দেখাই আছে মুখলধাৰ বৰষুণ আপুনি যদি ভালদৰে চাইছে তেতিয়াহ'লে গম পাব ইয়াত মুখলধাৰ বৰষুণ ইয়াত দেখাই আছে মুখলধাৰ বৰষুণ গতিকে পুৱাৰে পৰা বিভিন্ন প্ৰান্তত আমাৰ সাংবাদিকসকলৰ সৈতে আমি যেতিয়া যোগাযোগ স্থাপন কৰিছিলোঁ আমাৰ সাংবাদিকসকলে বিভিন্ন প্ৰান্তৰ পৰা জনাইছে শিৱসাগৰত বৰষুণ হৈছে লখিমপুৰত বৰষুণ হৈছে গহপুৰত বৰষুণ হৈছে গুৱাহাটীতো নিশাৰ পৰা কিছু কিছু বৰষুণ দিয়া পৰিলক্ষিত হৈছে যদিও পুৱাৰ পৰা গুৱাহাটীত বতৰ কিছু ফৰকাল হোৱা পৰিলক্ষিত হৈছে এয়া অসমত আজিৰ তাৰিখত চাওক অৰ্থাৎ ষষ্ঠীৰ দিনটোত কিন্তু বতৰে বিধি পথালিত দিব সেই ইংগিত সেই সতৰ্কবাণী আছে ইয়াত অসম জিলাসমূহৰ কথা যদি চাই আপুনি এয়া নগাঁৱৰ ঢিঙতো যথেষ্ট বৰষুণ দেখাই আছে একেদৰে মৰিগাঁৱত বৰষুণ দেখাই আছে ভুৰাগাঁৱত বৰষুণ দেখাই আছে খাৰুপেটীয়াত মেঘাচ্ছন্ন আকাশ হৈ আছে মঙলদৈতো আকাশ মেঘাচ্ছন্ন চিপাঝাৰত বৰষুণ দেখাই আছে গুৱাহাটীত বৰষুণ দেখাই আছে এই মুহূৰ্তত শুৱালকুছিত বৰষুণ দেখাই আছে ঠাই বিশেষে অসমৰ ঠাই বিশেষে বতৰ কেনেকুৱা হ'ব এয়া মেপত উল্লেখ কৰা হৈছে ৰঙিয়াত বৰষুণ আছে তুলসীবাৰীত বৰষুণ নলবাৰী টিহু সৰ্থেবাৰী সৰুপেটা হাউলী বৰপেটা বহৰী লগতে অভয়াপুৰী গোৱালপাৰা কোকৰাঝাৰ বঙাইগাঁও বিজনী তুফানগঞ্জ আমি ইফালে পশ্চিমবংগৰ ফালে যদি চাওঁ তাতেও বৰষুণ আছে কাৰণ পূজা বুলি ক'লে পশ্চিমবংগৰ পূজা এক বিশেষ মাদকতা সমগ্ৰ পৃথিৱী বিখ্যাত বিশ্বজুৰি বিখ্যাত কলকাতাৰ দুৰ্গা পূজা গতিকে কলকাতাটো পশ্চিমবংগতো মুখলধাৰ বৰষুণ দিয়াৰ কথা কৈছে গুৱাহাটীৰ পৰা যদি কোনো লোকে পশ্চিমবংগত পূজা চাম বুলি ভাবি আছে গতিকে তেওঁলোকৰ বাবেও পৰিকল্পনাত কিন্তু বতৰে কিছু বিঘিনি জন্মাব পাৰে সেই আশংকা ইয়াৰ পৰাই অনুমান কৰিব পাৰি গৌৰীপুৰ ধুবুৰী সকলোতে অসমৰ মুঠতে সৰ্বত্ৰে উজনি নামনি সকলোতে বৰষুণ আজি ন অক্টোবৰৰ দিনটোত দেখাই আছে আমি দেখুৱাইছোঁ আপোনালোকক এয়া চাওক নগাঁৱৰ কথা আমি জনাইছোঁ ইতিমধ্যে আৰু এনেদৰে গোলাঘাট আমি আপাৰ আছাম উজনি অসমলৈ যদি যাওঁ গোলাঘাটত বৰষুণ আছে দেৰগাঁৱৰ পৰা এগৰাকী দৰ্শকে ইতিমধ্যে আমাক জনাইছে যে দেৰগাঁৱত বৰষুণ দিছিল যদিও এতিয়া সামান্য বৰষুণ এৰিছে গোলাঘাট কথা আমি জনালোঁ উত্তৰ লখিমপুৰত বৰষুণ ধেমাজিত বৰষুণ আছে ডিব্ৰুগড়ত বৰষুণ আছে দুলিয়াজান সোণাৰী ডিগবৈ ডুমডুমা নামচাই ইফালে উত্তৰ পূৰ্বাঞ্চলৰ কথা যদি আমি আহোঁ পাছিঘাট নামচাই এই স্থানসমূহতো বৰষুণ আছে অৰুণাচল মেঘালয় সকলোতে বৰষুণ দেখাই আছে আৰু তাতোকৈ ডাঙৰ কথা যে কেৱল অসমেই নহয় উত্তৰ পূৰ্বাঞ্চলৰ কথা যদি আমি কওঁ উত্তৰ পূৰ্বাঞ্চল অৰুণাচল প্ৰদেশত যথেষ্ট বৰষুণ দেখাই আছে শ্বিলঙত যথেষ্ট বৰষুণ দেখাই আছে মেঘালয়ত বৰষুণ দেখাই আছে এয়া মেঘালয় শ্বিলঙত বৰষুণ দেখাই আছে গতিকে আপুনি যদি পূজাৰ ভেকেশ্যনত শ্বিলঙত কিছুদিন বা কিছু সময় পাৰ কৰিম বুলি ভাবিছে তেতিয়াহ'লে কিন্তু বতৰে বিধি পথালি দিব পাৰে বুবু বৰশইকীয়া তেওঁ উল্লেখ কৰিছে যোৰহাটত বতৰ অলপ ডাৱৰীয়া হৈ আছে বঙাইগাঁৱত বৰষুণ নাই কেৰামত আলীয়ে আমাক জনাইছে শ্ৰীমন্তু দলে ডিব্ৰুগড়ত বৰষুণ বৰ্তমান দিয়া নাই বঙাইগাঁৱত বৰষুণ দি আছে মনোৱাৰ হুছেইনে কি বুজাব বিচাৰিছে আমি ভালদৰে বুজা নাই গোৱালপাৰাত বৰষুণ অহাৰ সম্ভাৱনা আছে প্ৰশান্ত কুমাৰ দাসে উল্লেখ কৰিছে অৰ্জুন ৰাভা গোৱালপাৰা জিলাৰ নৰনাৰায়ণ সেতুত বতৰ ডাৱৰীয়া হৈ আছে
দেৱব্ৰত বৰা গহপুৰত বৰষুণ দি আছে, নিশ্চয় গহপুৰত মুখলধাৰ বৰষুণ, কলহৰ কাণে বৰষুণ দি থকা ইতিমধ্যে আমাৰ সাংবাদিকেও জনাইছে পলাশ ফুকনে। গহপুৰত যথেষ্ট বতৰ বেয়া, গহপুৰৰ ৰাইজৰ মন সেমেকি উঠিছে আজি শাৰদীয় দুৰ্গোৎসৱৰ পহিলা দিনটোৰ পৰাই। যোৰহাটত বৰষুণ হৈছে, তেজস্বিনী গগৈয়ে আমাক জনাইছে। দেৱাশীষ বিশ্বাস, ৰাক্ষসমাৰীত বতৰ ভাল, বৰষুণ দিয়া নাই, পূজা চাওঁতে ভাল লাগিব নিশ্চিতভাৱে, বতৰ ফৰকাল, মন ফৰকাল, গতিকে বতৰ যদি ভাল থাকে মন ভালে থাকিব, পূজা চাইও আনন্দৰ লাভ কৰাৰ আমেজেই সুকীয়া। সেইবাবে সকলোৱে কামনা কৰিছে যাতে বতৰ ভাল হওক, বতৰ অনুকূল হওক। বৰপেটাত ৰ'দ দি থকা নাই, ডাৱৰীয়া হৈ আছে। গোবিন্দ মণ্ডল, শৰীফুল ইছলাম লাহৰী ঘাটত বৰষুণ হৈ থকাৰ কথা উল্লেখ কৰিছে, নিশ্চিতভাৱে ইয়াত মৰিগাঁৱত দেখাই আছে বৰষুণ, বিভিন্ন প্ৰান্তত বৰষুণ আছে। আমি আজি 9 অক্টোবৰ আপোনালোকক জনালোঁ। আমি যদি চাওঁ কাইলৈ কেনেকুৱা হ'ব বতৰ, 10 অক্টোবৰ সপ্তমী, আৰু সপ্তমীৰ দিনটোত কেনেকুৱা হ'ব, শাৰদীয় দুৰ্গোৎসৱৰ সপ্তমী, আমি অসম গুৱাহাটী যদি চাওঁ, গুৱাহাটীত বৰষুণ আছে, অসমত সামগ্ৰিকভাৱে বৰষুণ দেখাই আছে, গোৱালপাৰা, বঙাইগাঁও, সৰুপেটা, লগতে নলবাৰী, চিপাঝাৰ, ভুৰাগাঁও, নগাঁও, হাওৰাঘাট, লংকা, লামডিং, মাঞ্জা, ডিমাপুৰ, লগতে বৰাকৰ ফালে যদি চাই বৰাকতো যথেষ্ট বৰষুণ দিয়াৰ কথা দেখুৱাই আছে ইয়াত। হাইলাকান্দি, কাটাখাল, সোণাই, বৰখলা সকলোতে বৰষুণ দেখাই আছে, মুখলধাৰ বৰষুণৰ ইংগিত দিয়া হৈছে, ধাৰাসাৰ বৰষুণ, বিজুলী ঢেৰেকনিৰে বৰষুণৰ ইংগিত দিয়া হৈছে। উজনি অসমতো বৰষুণ দেখাই আছে, গোলাঘাট, উত্তৰ লখিমপুৰ, ডিব্ৰুগড়, ডিগবৈত আকাশ ডাৱৰীয়া হৈ থাকিব। গতিকে 9 অক্টোবৰতো আপোনাৰ পূজাৰ আনন্দ উৎসাহ ম্লান পেলাব বৰষুণে, গেলা বতৰে, এই কথা ইতিমধ্যে তাৰ ইংগিত দেখিবলৈ পোৱা হৈছে। আমি 11 অক্টোবৰ অষ্টমীৰ দিনটো কেনেকুৱা হয়, অসমৰ পৰিৱেশ, উজনি, নামনি, গুৱাহাটী, মধ্য অসমত বতৰ কেনেকুৱা হ'ব, গুৱাহাটীত বতৰ ডাৱৰীয়া দেখাই আছে, নলবাৰী, বৰপেটা, অভয়াপুৰী, বঙাইগাঁও, গোৱালপাৰা, লক্ষীপুৰ, ধুবুৰী, কোকৰাঝাৰ সকলোতে বৰষুণ দেখাই আছে। এইফালে উজনি অসম, গোলাঘাট, উত্তৰ লখিমপুৰ, ডিব্ৰুগড়, ডিগবৈ এই স্থানসমূহতো বৰষুণ দেখাই আছে। মুঠৰ ওপৰত প্ৰত্যেকটো দিনতে মুখলধাৰ বৰষুণৰ কথা কোৱা হৈছে, আৰু এই মুখলধাৰ বৰষুণৰ বাবে স্বাভাৱিকতে যি শাৰদীয় দুৰ্গোৎসৱত দেৱী দুৰ্গাৰ চৰণত পূজা অৰ্চনা আগবঢ়োৱাৰ পৰিকল্পনা আছে, দেৱীৰ ওচৰত আশীষ গ্ৰহণ কৰাৰ পৰিকল্পনা আছে, দেৱীয়ে যাতে অপায় অমংগল দূৰ কৰক, অসূয়া প্ৰীতি দূৰ কৰক, শান্তি প্ৰতিষ্ঠা কৰক, তাৰ কামনাৰে সকলোৱে পূজা অৰ্চনা আগবঢ়াব। কিন্তু সকলোতে যেন বতৰে বিধি পথালি দিয়াৰ উপক্ৰম হৈছে বতৰ বিজ্ঞান কেন্দ্ৰই আগবঢ়োৱা এই তথ্য অনুসৰি। উল্লেখযোগ্য যে চলিত বৰ্ষৰ ছেপ্টেম্বৰ মাহত বতৰে এইবাৰ অভিলেখ সৃষ্টি কৰি তাপমাত্ৰা ঊৰ্ধমুখী হোৱা পৰিলক্ষিত হৈছিল। ছেপ্টেম্বৰ মাহত অৰ্থাৎ আহিন মাহত তাপমাত্ৰা ঊৰ্ধমুখী হৈ 40-42 ডিগ্ৰী চেলচিয়াছ পৰ্যন্ত হৈছিলগৈ। গতিকে বতৰৰ অস্বাভাৱিক পৰিৱৰ্তনে ঋতুৰ পৰিৱৰ্তনত প্ৰভাৱ পেলোৱা পৰিলক্ষিত হৈছিল, আৰু তাৰ পিছতে লাহে লাহে বৰষুণ আহিছে। আশা কৰিছিল সকলোৱে যাতে বৰষুণ নাহক পূজাৰ বতৰকেইটাত, পূজাৰ দিনকেইটাত অন্ততঃ, কিন্তু সেয়া হোৱা নাই। আজি পুৱাৰে পৰা বৰষুণ আহিছে, আগন্তুক 3 দিনলৈ বৰষুণ থাকিব। ইতিমধ্যে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই সদৰী কৰিছিল যে পূজাৰ, বিশেষকৈ নৱমী দশমীটো মুখলধাৰ বৰষুণে সকলো উৎসাহ আনন্দ ম্লান পেলাব বুলি বতৰ বিজ্ঞান কেন্দ্ৰই সেই সতৰ্কবাণী দি থৈছে। যি নহওক, প্ৰতিটো দিনৰ আপডেট সলনি হয়, আৰু সেই আপডেট কি কয়, বতৰ বিজ্ঞান কেন্দ্ৰই কি কয় প্ৰতিটো আপডেটত, আমি প্ৰতিটো খবৰ লৈ আহিম আপোনালোকৰ সন্মুখলৈ। আশা কৰিছোঁ যাতে বতৰ ফৰকাল হওক, বতৰ অনুকূল হওক, আৰু সকলোৰে মন প্ৰাণ প্ৰফুল্লিত হওক, পূজাৰ আনন্দ উপভোগ কৰক, দেৱী দুৰ্গাই সকলোকে আশীষ দিয়ক, সেই কামনা কৰিছোঁ। ষষ্ঠীৰ পুনৰবাৰ শুভকামনা জ্ঞাপন কৰিছোঁ। লাইভৰ পৰা বিদায় লৈছোঁ। প্ৰিয় দৰ্শক, আপোনালোকে জনাই থাকক কোন স্থানৰ পৰা লাইভ চাইছে, বতৰ কেনেকুৱা আছে, সেয়াও জনাই থাকক। ধন্যবাদ।